কোডিং আৰু ডিকোডিঙৰ ক্ষেত্ৰত বন্ধুসকল খুব ধুনীয়া এটা পইণ্ট মনত ৰাখিব, যিটো পইণ্টে আপোনাক কোডিং ডিকোডিঙৰ যিটো ৰিজনিং পাৰ্ট আছে কৰিবৰ কাৰণে একেবাৰে সহজ কৰি তুলিব। তেনেকুৱা ক্ষেত্ৰত আমি প্ৰশ্ন উত্তৰ কৰিম আৰু তাৰ কাৰণে কি পইণ্টৰ প্ৰয়োজন হ'ব সেই কথাটো মই জনাই দিছোঁ ইয়াত। চাওক, এই কথাটো হৈছে সেই কথাটো য'ত নেকি মই এলফাবেটৰ যিকেইটা আমাৰ লেটাৰ দি আছে মই গোটেইকেইটা ইয়াত লিখি ৰাখিছোঁ, আপুনি গৈ পেলাই তেনেকৈ ব্যৱস্থা এটা কৰি ল'ব। কৈছে কি, কোডক যদি বি এন টি কিউ চি বুলি পেলাই যদি লিখা যায় আৰু মাৰ্জিনক যদি লিখা যায় এল জেড কিউ এফ এচ এম বুলি পেলাই, তেতিয়াহ'লে মাল্ডিঙক কি বুলি লিখা যাব সেই হিচাপত আমাৰ এনচাৰটো ক'ব লাগে। চি টু বিলৈকে গৈছে নহয় জানো, চি টু বিলৈকে গৈছে মানে কি ওলোটাকৈ আহিছে, কথাটো হৈছে চি টু বিলৈকে গৈছে, এনেকৈ গৈছে। আনহাতে অ'টো চাওক, অ'টো এনলৈকে গৈছে, এতিয়া আছে অ' ক'ত আছে চাওক, অ'টো এনলৈকে গৈছে, মানে দেখা গৈ আছে যে ওলোটাকেই এঘৰ এঘৰ এঘৰতেই এঘৰতে এটা এটা জাপতে এটা ষ্টেপতে পায়, অৰ্থাৎ ওলোটাকৈ আহিব লাগে, ৰিভাৰ্ছ আহিব লগা হৈ আছে, তেনেকৈ বুজোৱা গৈ আছে। বাৰু ঠিক আছে, নেক্সট আকৌ এইটো চাইছোঁ, ইউ টু টিলৈকে যদি গৈছে মানে কি টি টিহে ইউলৈকে আহিছে, ওলোটাকৈ ৰিভাৰ্ছ হৈ আছে। বাৰু ঠিক আছে, আমি কথাটো বুজি পাইছোঁ। তেনেকুৱাৰ ক্ষেত্ৰত মাল্ডিঙক কি বুলি লিখা যাব ইয়াৰ পৰাই গম পাই যাম। মাৰ্জিনক এল জেড কিউ এফ এইচ এম আপুনি নপঢ়িলেও কোনো কথা নাই, আপোনাৰ মাল্ডিঙক কি বুলি লিখা যাব সেইটোৱে আপুনি গম লওক। এমৰ ওলোটাকে ৰিভাৰ্ছ কি হ'ব চাওক, এমৰ ওলোটাকে এল আহি যাব, এলটো আপুনি ইয়াত লিখি দিয়ক, ঠিক আছে। অ'ৰ ওলোটাকে কি আহি যাব, অ'ৰ ওলোটাকে চাওকচোন এন আহি যাব, এন লিখি দিয়ক। তাৰপিছত ইউৰ ওলোটাকে কি আহি যাব চাই লওক, ইউ ওলোটাকে টি আহি যাব। প্ৰায় আপোনাৰ এই তিনিটা ইমান সোপাও মিলাব নালাগে, এইটো এটা ট্ৰিক হয়, টিপ্ছ বুলি পেলাই ধৰি লওক। তে ওলোটাকে অহাৰ পিছত এল এন টি তিনিটাহে আহিছোঁ, এতিয়া এল এন টিতে আপোনাৰ যদি ক'ৰবাৰ এনচাৰটো মিলি আছে তেতিয়াহ'লে বাকীখিনি আগবাঢ়িব নালাগে। এল এন টি এল এন টি এল এন টি কিউ আছে এল এন টি, তেতিয়াহ'লে এইটো অপশ্যন আপোনাৰ শুদ্ধ হয়। বোম্বাইক মাই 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 হিচাপে লিখিছে, তাৰ মানে কি বুজায়, কেনেকুৱা ট্ৰিকত কেতিয়াবা আহিব পাৰে, কেতিয়াবা এইখন প্ৰয়োজন নাথাকে তথাপিতো মই লিখি ৰাখিছোঁ। চাওক এই বস্তুটো কি হিচাপত লিখা গৈছে, অলপ যদি ভালদৰে চোৱা যায় তেতিয়াহে গম পোৱা যায়, এম আৰু এম ৱাই বাৰে বাৰে ওলাই আছে। এই এই ৱৰ্ডটোত এম ৱাই আছে নে নাই, আছে। চাওক ইয়াত আছে এম, আনহাতে ইয়াত আছে ৱাই, তাৰ মানে বুজা গৈছে যে তিনি নম্বৰ যিটো আমাৰ লেটাৰ আছে সেই লৈছে, তিনি নম্বৰ যিটো লেটাৰ আছে সেইটো লোৱা আছে। তাৰ অৰ্থ এইটোৱে বুজা গৈছে যে ইয়াতো আমি তিনি নম্বৰ ৱৰ্ডটোৱেই মানে তিনি নম্বৰটোৱেই ল'ব লাগিব, অৰ্থাৎ বুজা গৈছে তিনি নম্বৰটো ইয়াত কি আহিব, এম আহিব, ঠিক আছে। তাৰপিছত তিনি নম্বৰত কি আহিব, এন আহিব, ঠিক আছে। তাৰপিছত তিনি নম্বৰত কি আহিব, ইউ আহিব। এই হিচাপত এম এন ইউ এম এন ইউ এম এন ইউ হিচাপত আপুনি কেইবাৰ লিখিব, তিনিবাৰ লিখিব, চাৰিবাৰ লিখিব, লিখিব আৰু মুঠৰ ওপৰত সেইমানে তিনিবাৰ লিখিছে, আপুনিও তিনিবাৰে লিখিব, এম এন ইউ এম এন ইউ এম এন ইউ। তেতিয়াহ'লে আপোনাৰ এনচাৰ শ্বীটৰ এনচাৰটো হৈছে বি অপশ্যনটো শুদ্ধ হয়। এইটো আপোনালোকে কৰি দেখাব, মানে কমেণ্ট বক্সত কমেণ্ট কৰিবলৈ জনাব কি লিখা আছে। ফেশ্বনক যদি ফেশ্বন বুলি পেলাই লিখা আছে প্ৰব্লেমক, তেতিয়াহ'লে কি হিচাপত লিখা যাব, ইয়াৰ চাৰিটা পাঁচটা অপশ্যনৰ ভিতৰত এটা শুদ্ধ অপশ্যন আছে, আপোনালোকে কৰি পেলাই জনাব। লিখা আছে গেম্বলক এফ বি এল চি কিউ এফ বুলি পেলাই এনেকৈ লিখা আছে, তেনেকৈ ফ্লাৱাৰ কি বুলি লিখা হ'ব তাৰ নিচিনা লাগে। তাৰপিছত চাওঁ যিটোক এফ বুলি পেলাই লিখা হৈছে, যিটো এফ আমি ইয়াত চেক কৰিলে গম পাওঁ, যিটোক এফ বুলি লিখা হৈছে মানে ওলোটাকৈ আহি আছে, হয়নে, ওলোটাকৈ আহিছে বুলি পেলাই আপুনি গম লৈছে যিটোক এফ বুলি লিখিছে, ওলোটাকৈ ৰিভাৰ্ছ আহিছে। নেক্সট চাওক, এটো আপোনাৰ বি বুলি লিখা আছে, এ বি এনেকৈ লিখা আছে, এটা ওলোটাকৈ ফাৰ্ষ্টটো ৰিভাৰ্ছ হৈছে, নেক্সটটো ঠিকেই দি আছে। আকৌ চাওক এম টু এল বুলি লিখা আছে, এম টু ওলোটাকৈ ৰিভাৰ্ছ হিচাপে লিখা আছে, আৰু বিটোক চি বুলি লিখা আছে, মানে এনেকৈয়ে আমি যাব লাগিব। প্ৰথমটো কি, প্ৰথমটো হৈছে আপোনাৰ ৰিভাৰ্ছ, নেক্সটটো চিধা, ঠিক আছে। এফৰ পিছত তেতিয়াহ'লে মই এইটো এনচাৰ যদি কৰিবলৈ যাওঁ, এফৰ ৰিভাৰ্ছটো কি হ'ব, এফৰ ৰিভাৰ্ছটো হ'ব ই, ঠিক আছে, আপুনি এইটো ই লিখি লওক। তাৰপিছত লিখক এলৰ পিছত কি পায়, ডাইৰেক্ট এম, এলৰ পিছত ডাইৰেক্ট, এইটো ৰিভাৰ্ছ নহয় আৰু, এম বুলি পেলাই লিখি লওক। নেক্সট আখৰটো চাওক, অ' ৰিভাৰ্ছটো কি হ'ব, অ' ৰিভাৰ্ছটো এন হ'ব, এনটো লিখক। আৰু ইমানখিনি আগবাঢ়িব নালাগে, ইয়াতে যদি এনচাৰটো পায় তেতিয়াহ'লে খুব ভাল কথা, তেতিয়াহ'লে ই এম এন ই এম এন ই এম এন, চাওক আপোনাৰ বি অপশ্যনটো শুদ্ধ হৈ আছে, খুব সহজ। পিপলক লিখা আছে পি এল পি অ' অ' ই ই, আনহাতে ট্ৰেণ্ডক কি হিচাপে লিখা যাব, তাক কোড কৰা যাব, তাক আমাৰ এনচাৰটো লগা হৈ আছে। এইটো পি আৰু ই যেনেকৈ আছে তেনেকৈ ৰাখিছে, মানে অৰ্থ এইটোৱে বুজায় যে টি আৰু ডি যেনেকৈ থাকিব তেনেকৈ থাকিব শেষৰ অংশটো, ঠিক আছে। তাৰপিছত চাওক ই টু ই জেগাত কি আনিছে, এল আনিছে, মানে অৰ্থ এইটোৱে বুজাইছে ই টু এলৰ জেগাত গৈছে, এল টু ই জেগাত গৈছে, এল টু ই জেগাত গৈছে, ই টু এলৰ জেগাত আহিছে, তাৰমানে বুজা গৈছে এন টু আৰৰ জেগাত আহিব, আৰ টু এনৰ জেগাত যাব, অৰ্থাৎ এন টু হ'ব ইয়াত, আনহাতে আৰ টু হ'ব ইয়াত।
তেতিয়াহ'লে ইটো বাকী থাকিলে মানে ইটো আপুনি এইখিনি দি দিলে হ'ব। টি এন ই আৰ ডি, টি এন ই আৰ ডি ক'ত আছে, টি এন ই আৰ ডি অৰ্থাৎ ই অপশ্যন টি এন ই আৰ ডি লিখা আছে। চেম্পিয়নক এইচ চি এম এ আই পি এন অ' হিচাপত লিখিব লাগে, মানে কথাটো বুজা গৈছে। আপোনালোকে দেখা পাইছে যে চেম্পিয়নৰ যিকেইটা লেটাৰ আছে গোটেইকেইটা লেটাৰে এই ৱৰ্ডটোত যিটো কোডেড কৰিছে সেই কোডেড কৰা ৱৰ্ডটোত গোটেইকেইটা মানে লেটাৰেই আছে, মানে তাক অলপ খেলি মেলি কৰি ৰাখিছে। মানে অৰ্থ এইটো চি এইচক এইচ চি হিচাপে লিখিছে, এ এমক এম এ হিচাপে লিখিছে, মানে বুজি পাইছোঁ। আৰু বাকী আৰু আগবাঢ়িব নালাগে, দুটামান আগবাঢ়িলে হৈ যাব। তেতিয়াহ'লে এইটো আমি আগৰটো পিছৰ পিছৰটো আগৰ কৰি পেলাই আপুনি এনচাৰটো কৰি দিয়ক। ইটো আগত আহিব, এনটো পিছত আহিব, এটো আগত আহিব, জিটো পিছত আহিব, আইটো আগত আহিব, টিটো পিছত যাব, আৰু ইটো আগত আহিব, ভিটো পিছত যাব। ই এন এ জি আই টি ই ভি অৰ্থাৎ এ অপশ্যনটো শুদ্ধ হৈ আছে। ডায়মণ্ড লিখা যায় ভি কি ৱাই এম কে এল ভি ফ্লাৱাৰ ফিমেলক কি বুলি লিখা যাব সেইটো এনচাৰ ঘটিছে। মানে অৰ্থ বুজাইছে ডি যদি ভি হয়, চাওক এইটো ডি যদি এইটো ভি হয় তেতিয়াহ'লে ইফালৰ পৰা যদি চোৱা যায়, প্ৰথম ফালৰ পৰা যদি চোৱা যায় ডি চাৰি নম্বৰ স্থানত আছে, আনহাতে একেবাৰে শেষৰ ওলোটাকৈ যদি চোৱা যায় তেতিয়াহ'লে ভিটো এক দুই তিনি চাৰি পাঁচ নম্বৰত আছে। ঠিক আছে, কেই নম্বৰত, ই হ'ল চাৰি নম্বৰত, ই হ'ল পাঁচ নম্বৰত, ঠিক আছে। তাৰপিছতো চাওক আই আই কেই নম্বৰ আছে, আই আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন নম্বৰ আছে, আইটো দি আছে আপোনাৰ ন নম্বৰত। তেতিয়াহ'লে ইফালে ইফালৰ পৰা যদি চোৱা যায় কেই নম্বৰত আছে আমি হিচাপ কৰি চাম, কিউটো কেই নম্বৰত আছে, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ, দহ নম্বৰ দি আছে, এই হ'ল দহ নম্বৰত, মানে এইটো হ'ল দহ নম্বৰত। মানে অৰ্থ এইটোৱে বুজাই আছে ই যদি চাৰি হয় ওলোটাকৈ আহিলে পাছত লিখিব লাগিব কথাটো, ইমানে তেতিয়াহ'লে আৰু বাকীখিনি গৈ থাকিব নালাগে, ডাইৰেক্ট আমি গম পাই যাম। এফ ক'ত আছে এবাৰ চেক কৰি লওক, এফ আছে এ ইয়াত লিখা আছে, এফ কেই নম্বৰত আছে এবাৰ হিচাপ কৰক, এক দুই তিনি চাৰি পাঁচ ছয় নম্বৰ, তেতিয়াহ'লে ওলোটাকৈ লিখিলে আমাৰ কেই নম্বৰ হ'ব, সাত নম্বৰ আহিব। তেতিয়াহ'লে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন অৰ্থাৎ টি ফাৰ্ষ্ট আহিব। নেক্সট চাওক ইটো কেই নম্বৰত আছে, ইটো আছে এইটোত অৰ্থাৎ এক দুই তিনি চাৰি পাঁচ, পাঁচত আছে যদি ইফালৰ পৰা ছয় নম্বৰ আখৰটো আহিব, ছয় নম্বৰ এক দুই তিনি চাৰি পাঁচ ছয় ইউ আহিব, ঠিক আছে ইউ লিখি দিয়ক। নেক্সট কি লিখা আছে চাওক, এম এম কেই নম্বৰত আছে সেইটো চাওক, এম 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 ক'ৰ পৰা এইটো লিখা আছে চাওক, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ নম্বৰত আছে, তেতিয়া ওলোটাকৈ আহিলে আমাৰ চৈধ্য নম্বৰটো আহিব, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য অৰ্থাৎ এম এ আহি গ'ল, ঠিক আছে। এইখিনিলৈকে আপোনাৰ যদি মিলাব পৰাকৈ তেনেকৈ যদি আছে তেতিয়া এইখিনি হ'ব, বাকীখিনি আৰু চাবই নালাগে। চাওক টি ইউ এম বেছি বেছি যদি আছে তেতিয়া এবাৰ আৰু চেক কৰি দিব লাগিব। চাওক টি ইউ এম ইয়াতো আছে টি ইউ এম, তেতিয়াহ'লে এই দুটাৰ ভিতৰতহে এটা এনচাৰ আহিব। তেতিয়াহ'লে আৰু এটা আখৰ লৈ লওক, এটো ক'ত আছে প্ৰথম স্থানত, তেতিয়াহ'লে এইটো জেডক আপুনি ল'ব লাগিব, তেনেকুৱা ক্ষেত্ৰত আপোনাৰ এই ই অপশ্যনটোৱে শুদ্ধ হ'ব। চিষ্টেমক যদি চিষ্টমেট, নিয়াৰাৰক যদি এ ই এন আৰ ই আৰ হিচাপে লিখা হয় তেতিয়াহ'লে ফ্ৰেকশ্যনক কি হিচাপে লিখা যাব। কিছুমানৰ ভুল কনচেপ্টটো কি যে চিচক যেনেকৈ আছে তেনেকৈয়ে ৰাখিছে, এইটোকহে ওলোটা কৰি পেলাই লিখিছে, হয়নে? এইটো টেমটোক এইটো মেথ হিচাপে লিখিছে, টেমক কি লিখিছে মেথ হিচাপে লিখিছে। তেতিয়াহ'লে চাওক এইটো শেষৰখিনি বোলে কি আছে, প্ৰথম শেষৰখিনি বোলে ঠিকে দি আছে, একে দি আছে, লছ কৰা নাই, প্ৰথমখিনিকহে ওলোটা কৰিছে। চাওক বুজি লওক কথাটো, আচলতে এনেকুৱা নহয়, ইয়াত টোটেল আখৰ লেটাৰকেইটা দিয়া আছে ছয়টা দিয়া আছে, তাৰে ভাগ দুটা ভাগত ভাগ কৰি ৰাখিছে, দুটা ভাগত ভাগ কৰি ৰাখিছে, দুটা ভাগৰ প্ৰায় ৰিভাৰ্ছ কৰিছে, দুটা ভাগৰ প্ৰায় ৰিভাৰ্ছ কৰিছে। যদি আপোনাৰ আঠটা লেটাৰ থাকে তাক দুভাগ কৰি পেলাই ৰিভাৰ্ছ কৰক, আপোনাৰ এনচাৰ ওলাব। ঠিক আপুনি এইটোৱে বুজি পাইছে যে এই এছটো ইয়ালৈকে আহিছে, তাৰপিছত ৱাইক আনিছে, তাৰপিছত এছক ৰাখিছে, মানে এইটোৱে এনচাৰটো আহি যায়। ঠিক তেনেকৈ এমটো আগত আনিছে, তাৰপিছত ইটো আনিছে, তাৰপিছত টিক আনিছে, ঠিক এইটোক যদি বুজিব বিচাৰে সেই একেটাই এনচাৰ পাব। কেনেকৈ পাব চাওক, এইটো মই কি বুলি পেলাই কৈ আছোঁ, ইয়াকো যদি তেনেকৈ কৰিব বিচাৰে চাওক কেনেকৈ, এটো প্ৰথম আনি দিয়ক, তিনিটা আমি লবৰ দিছোঁ, এইটো হ'ল এন, তাৰপিছত এইটো আকৌ তিনিটাক লৈ লওক আৰ, তাৰপিছত ই তেনেকৈ আৰ, এই হিচাপে আপোনাৰ এনচাৰ এইটো হয়। ঠিক আপুনি বুজিছে, ফ্ৰেকশ্যনক আপুনি ভাঙি চাওক, ফ্ৰেকশ্যনত কেইটা আখৰ আছে, এক টি আই অ' এন মানে আঠটা আছে, এইখিনি আপুনি ভাগ কৰি পেলাই ইয়াক ওলোটা কৰি দিয়ক, চিটো আগত আহিব, তাৰপিছত এ আহিব, আৰ আহিব, এফ আহিব, নেক্সট এন আহিব, অ' আহিব, আই আহিব, টি আহিব। এতিয়া হিচাপ কৰক, চি এ আৰ এফ এন অ' টি আই টি, এইটো হ'ল আই টি, এতিয়া ক'ত আছে অপশ্যন চি এ আৰ এফ, চি এ আৰ এফ, চি এ আৰ এফ, এইখিনিতো আছে,
ইয়াতো আছে, আৰু আছেনে সি এ আন এফ ইয়াতো আছে। আৰু চাওক এন অ' টি আই টি ক'ত আছে, এন অ' আই টি, এন অ' আই টি, এন অ' আই টি ইয়াত আছে, এইটোত নাই, এইটোত নাই, ঠিক আছে, এইটোত আছে যদিও বেলেগ ধৰণে আছে। মানে অৰ্থ বুজা গৈছে আমাৰ হিন্স অনুযায়ী ই নম্বৰটোহে শুদ্ধ অপশ্যন হয়। চেষ্টা কৰক, হিতাৰক লিখিছে কে বি ডি কিউ এইচ অ', আনহাতে কলাৰ কি বুলি লিখা যাব সেইটো এনচাৰ আমাক লাগে। এটা কথা বুজি লওক, হিতাৰৰ যিকেইটা লেটাৰ আছে গোটেইকেইটা লেটাৰ এই কে বি ডি কিউ এইচ অ' কোডেড কৰাটো ৱৰ্ডত আছেনে নাই, তাৰমানে বুজা গৈছে যে আমি এলফাবেটৰ তালিকাত সোমাব লাগিব। তেতিয়াহ'লে কেনেকৈ সোমাব চাওক, এইচক লিখিছে কিউ, কে বুলি লিখা আছে, এইচক কি বুলি লিখিছে, কে বুলি নামাকৰণ কৰিছে, মানে দুঘৰৰ পিছত পাইছোঁ, ঠিক আছে। এতিয়া ই কি বুলি লিখিছে, বি বুলি, এইটো যদি ই, এইটো যদি বি, ওলোটাকৈ ৰিভাৰ্ছ হৈ দুঘৰৰ পিছতে আহিছে, কিন্তু দুঘৰ পাৰ হৈ যাব লগা হৈছে কিন্তু ৰিভাৰ্ছ আহিছে, তেতিয়াহ'লে এইখিনিতো আৰু বনাই থাকিব নালাগে, সময় ৰাহি কৰিবৰ কাৰণে কিছু বস্তু শিকিব লাগিব। তেতিয়াহ'লে কলাৰত আহি যাওঁ, চিৰ দুঘৰৰ পিছত, চি দুঘৰৰ পিছত কি পালোঁ, এফ পালোঁ, লিখক। এতিয়া অ' কাৰণে, এইটো অ' কাৰণে ৰিভাৰ্ছ আহিব, অ'ৰ এন এম বাদি এলৰলৈকে আহি যাওক, এলটো লিখক। তেতিয়াহ'লে নেক্সট অ' কাৰণে আপুনি ৰিভাৰ্ছ নাহিব, চিধা যাওক, এইটো হ'ল অ' পি কিউ বাদ দিলে আৰ আহি যাব, এইটো আৰ লিখক। এতিয়া আপোনাৰ ইমান সময় নষ্ট নকৰিবি, এফ এল আৰ ক'ত আছে এবাৰ চেক কৰি লওক, যদি দুটা তিনিটা আছে আমি বুজি ল'ম, এফ এল আৰ, এফ এল আৰ ইয়াতো আছে, এফ এল আৰ নাই, আৰু তাৰমানে কথাটো বুজা গৈছে যে বি অপশ্যনটো শুদ্ধ হ'ব। এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আপুনি এৰি নিদিব, টাইম কিমান সহজে মানে ৰাহি কৰিব পাৰি, ৰিজনিঙত টাইম বহুত ৰাহি কৰিব পৰা যায়, কিন্তু ব্ৰেইনটো ডিমাগটো লগাব লাগিব। যি কি নহওক বন্ধুসকল, আজি আমাৰ এপিছডটো ইমানলৈকে আছিল, কেনে লাগে সেই কথাটো মন্তব্য কৰি জনাব, আপোনালোক কৰিব দিয়াটো কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই কৰি ৰাখিব, বহুত বহুত ধন্যবাদ।